দৰং জিলা সাহিত্য সভাৰ নিৰ্বাচন সম্পন্ন, শৈলেন কুমাৰ ৰাজবংশী সভাপতি আৰু সম্পাদক পদত গৌতমানন্দ গোস্বামী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত, 31টা ভোটৰ ব্যৱধানত উপ সভাপতি পদত বৰদা শইকীয়া নিৰ্বাচিত হয়। ভোট গণনাৰ অন্তত মুখ্য নিৰ্বাচনী বিষয়া ডক্টৰ নগেন্দ্ৰ নাথ শৰ্মাই আনুষ্ঠানিকভাৱে ফলাফল ঘোষণা কৰে। দৰং জিলা সাহিত্য সভাৰ 2020-22 বৰ্ষৰ কাৰ্যকালৰ বাবে সভাপতি, উপ সভাপতি আৰু সম্পাদক পদৰ নিৰ্বাচনী প্ৰক্ৰিয়া সম্পন্ন হয়। 15 নৱেম্বৰত আৰম্ভ হোৱা নিৰ্বাচনী অধিসূচনা জাৰিৰ পিছত আৰম্ভ হোৱা নিৰ্বাচনী প্ৰক্ৰিয়া মংগলদৈস্থিত সাহিত্য সভা প্ৰকল্পত জিলা সভাপতি ডক্টৰ ৰামচন্দ্ৰ ডেকাৰ সভাপতিত্বত অনুষ্ঠিত কাৰ্যনিৰ্বাহক সমিতিৰ বৈঠকৰ অন্তত ফলাফল ঘোষণাৰে নিৰ্বাচনী প্ৰক্ৰিয়াৰ অন্ত পেলায়। সভাপতি হিচাপে দৰং জিলা সাহিত্য সভাৰ প্ৰাক্তন সম্পাদক, অসম সাহিত্য সভাৰ মংগলদৈ আঞ্চলিক কাৰ্যালয়ৰ বৰ্তমানৰ সম্পাদক, একাধিক গ্ৰন্থৰ প্ৰণেতা, সুলেখক শৈলেন কুমাৰ ৰাজবংশী আৰু সম্পাদক হিচাপে সংবাদকৰ্মী তথা আপকুৰ দৰং জিলা সমিতিৰ প্ৰতিষ্ঠাপক সম্পাদক গৌতমানন্দ গোস্বামী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱা বুলি মুখ্য নিৰ্বাচনী বিষয়া ডক্টৰ নগেন্দ্ৰ নাথ শৰ্মা আৰু নিৰ্বাচনী বিষয়াদ্বয় শহীদ ভূঞা আৰু ৰমেশ দেৱ শৰ্মাই ঘোষণা কৰে। আনহাতে উপ সভাপতি নিৰ্বাচনত বিশিষ্ট লেখিকা, জিলা সাহিত্য সভাৰ আকাশ অনুষ্ঠানৰ প্ৰতিষ্ঠাপক সম্পাদিকা, প্ৰায় 20খন গ্ৰন্থৰ ৰচয়িতা বৰদা শইকীয়া আৰু সাংবাদিক হাফিজ আলীৰ মাজত হোৱা পোনপটীয়া নিৰ্বাচনত বৰদা শইকীয়াই সৰ্বাধিক ভোট লাভ কৰি দৰং জিলা সাহিত্য সভাৰ ইতিহাসত প্ৰথমগৰাকী মহিলা উপ সভাপতি হিচাপে নিৰ্বাচিত হোৱাৰ গৌৰৱ অৰ্জন কৰে। ফলাফল ঘোষণাৰ অন্তত নতুন সভাপতি শৈলেন কুমাৰ ৰাজবংশীক জিলা সাহিত্য সভাৰ কাৰ্যনিৰ্বাহক সদস্যসকলে এক ৰেলী কৰি নিজ ঘৰলৈ লৈ যায়। ভাষা সাহিত্যৰ হকে কাম কৰিবলৈ দায়িত্ব লোৱা নৱনিৰ্বাচিত সভাপতিগৰাকীক পৰিয়ালৰ লোকে ধূপ ধূনাৰে পদলিম ঘৰৰ পৰা আদৰি নিয়ে। নিজ গৃহত আয়োজন কৰা এক চমু আদৰণি সভাত অসম সাহিত্য সভাৰ মুখপাত্ৰ শহীদ ভূঞা, সাংগঠনিক সম্পাদক ৰাণা আলম, কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্য বীৰেন্দ্ৰ নাৰায়ণ কোঁৱৰ, মুখ্য নিৰ্বাচনী বিষয়া নগেন্দ্ৰ নাথ শৰ্মাৰ লগতে নিৰ্বাচনী বিষয়াদ্বয়, নৱনিৰ্বাচিত উপ সভাপতি বৰদা শইকীয়া, সম্পাদক গৌতমানন্দ গোস্বামীৰ লগতে শতাধিক লোক উপস্থিত থাকে। দৰং জিলা সাহিত্য সভাৰ সম্পাদক মুকুট হাজৰিকাই আগবঢ়োৱা অনুষ্ঠানটোত নৱনিৰ্বাচিত সভাপতি শৈলেন কুমাৰ ৰাজবংশীয়ে উপস্থিত সকলোকে ফুলাম গামোচাই আদৰণি জনায়। দৰঙৰ পৰা কৰ্ণালী হাজৰিকাৰ ৰিপৰ্ট, অসম টুডে। দৰং জিলা সাহিত্য সভাই আমাৰ যি নিৰ্বাচনী ব্যৱস্থাটো সদায় স্বচ্ছ আৰু নিকাকে কৰি আহিছে পূৰ্বৰে পৰা, এতিয়াও অসম সাহিত্যৰ সম্পূৰ্ণ নিয়মাৱলীৰ আধাৰতে নিৰ্বাচন অনুষ্ঠিত কৰিছে আৰু এই নিৰ্বাচনৰ জৰিয়তে এখন নতুন সমিতি গঠন কৰাৰ ফালে অগ্ৰসৰ হৈছে। আজিৰ এই শুভ দিনত আমাৰ 3গৰাকী ব্যক্তিক আমাৰ মুখ্য বিষয়ববীয়া সভাপতি, উপ সভাপতি আৰু সম্পাদক হিচাপে নিৰ্বাচিত কৰা বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে, আমি ভাবিছোঁ যে আমি আমাৰ সতীৰ্থসকলক লৈ যিখন নতুন কাৰ্যনিৰ্বাহক সমিতি গঠন হ'ব সেই কমিটিৰ জৰিয়তে আমি দৰং জিলাৰ বিশেষভাৱে আমি যিহেতু অসম সাহিত্য সভাৰ এটি সাংগঠনিক গোট জিলা সাহিত্য সভা, গতিকে অসম সাহিত্য সভাক বলিষ্ঠ ৰূপত আত্মপ্ৰকাশ কৰিব লাগিলে আমাৰ জিলাখনৰ যি সাংগঠনিক ভেটি, সাহিত্য আৰু সংস্কৃতিৰ যি আগবঢ়াই নিবলগীয়া দিশসমূহ আমি আগুৱাই নিবৰ কাৰণে চেষ্টা কৰিব লাগিব আৰু তাত আমি অগ্ৰসৰ হ'ম। আৰু আমাৰ লগত সকলো আছে বুলি এইকাৰণে ভাবিছোঁ যে প্ৰথমবাৰৰ কাৰণে আমাক বিনা প্ৰতিদ্বন্দ্বিতাত নিৰ্বাচিত কৰিলে, সম্পাদকগৰাকীক বিনা প্ৰতিদ্বন্দ্বিতাত নিৰ্বাচন কৰিছে আৰু এগৰাকী বাইদেউক উপ সভাপতি হিচাপে আসনত অধিষ্ঠিত কৰিলে, গতিকে আমি সকলোৰে আছোঁ কৃতজ্ঞ। আমি একান্তই আমি ভাবিছোঁ যে আমাৰ লগত সকলোৱে আছে, গতিকে নিশ্চয় সকলোৱে থাকিলে, ৰাইজ থাকিলে আমি নিশ্চয় আমাৰ লক্ষ্যত আমি উপনীত হ'ব পাৰিম, এষাৰ আমি ৰাখিছোঁ। আমি দৰং জিলা সাহিত্য সভা আমি 3গৰাকীক আমাৰ দায়িত্ব দিছিলে। মুখ্য নিৰ্বাচনী বিষয়া হৈছে ডক্টৰ নগেন্দ্ৰ নাথ শৰ্মা, আমাক দুজনক নিৰ্বাচনী বিষয়া হিচাপে দায়িত্ব দিছিল ৰমেশ দেৱ শৰ্মা আৰু মই শহীদ ভূঞাক। আমি আৰম্ভণিৰ পৰা অতি সতৰ্কতাৰে, অতি মুক্ত আৰু নিকাভাৱে আমি নিৰ্বাচন পৰিচালনা কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু দৰংবাসী ৰাইজে উদাহৰণ দাঙি ধৰিলে। দুটা গুৰুত্বপূৰ্ণ পদত বিনা প্ৰতিদ্বন্দ্বিতাই দুগৰাকীক বাছনি কৰিলে, দুয়োগৰাকী সুদক্ষ সংগঠক, একনিষ্ঠ সেৱক জিলা সাহিত্য সভাৰ, ভাষা সাহিত্য সংস্কৃতিৰ, তেওঁলোকৰ নেতৃত্বত বলিষ্ঠভাৱে সভা আগুৱাই যাব বুলি আমি আশা কৰোঁ। লগতে উপ সভাপতি পদত প্ৰথমবাৰৰ বাবে ইতিহাস ৰচনা কৰি এগৰাকী বিদুষী মহিলাক
নির্বাচিত করলে আজি সর্বাধিক ভোট ভোট লাভ করে তখন এই পদলে আহিলে। এই ক্ষেত্রে আমি অতিশয় উল্লাসিত হয়েছো। দরংবাসী আর মহিলা সকল আগবাড়ি আছে, গতিকে আমি জেলাখনের দায়িত্ব দিবলৈ পাই অতি সুখী হয়েছো। আমি মুক্ত নিকা আর স্বচ্ছভাবে এই নির্বাচন পরিচালনা করবলৈ পাই দরংবাসী রাইজর সহায় সহযোগিতা শাখামর সহযোগিতা সভাপতি সম্পাদকর সহযোগিতাত আমি এই কাম সম্পন্ন করল। আমি অত্যন্ত সুখী। সাহিত্য সভার শুয়ালকুচির পিছর যে দ্বিবার্ষিক অধিবেশন হব, এই দ্বিবার্ষিক অধিবেশন আমি দরং জেলায় আমন্ত্রণ করার কারণে চিন্তা চর্চা করছো আর মঙ্গলবার এই অনুষ্ঠান অনুষ্ঠিত হওয়া আমি বিচারি আর সময়ত আমি অভিজ্ঞতা আমি আইত্য সভার মধ্যে এই কথা আমি আলোচনা করম। 1974 চনের পিছরপর মঙ্গলদৈত আইত্য সভার অধিবেশন হওয়া নাই, গতি এই আমার একটা প্রথম পদক্ষেপ।